নমস্কাৰ বন্ধু বান্ধৱীসকল জ্ঞান বিকাশ ইউটিউব চেনেলৰ নতুন এটি ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আমি যোৱা ভিডিঅ'বোৰত যেনেদৰে প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰ আলোচনা কৰি আছিলো আজিও ঠিক একে ধৰণৰে কুৱেশ্যন পেপাৰ আলোচনা অৰ্থাৎ 2019 চনৰ জুন মাহৰ যি ল্যাঙ্গুৱেজৰ ওপৰত প্ৰশ্ন আহিছিল তাৰে কিছু প্ৰশ্ন আমি ভিডিঅ' আকাৰে আপোনালোকৰ মাজলৈ লৈ আনিছো আশা কৰো এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে উপকৃত হ'ব পাৰিব তেনেহলে আহকচোন আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো প্ৰথম প্ৰশ্নটো দিয়া আছে একেধাৰে ভাষাবিদ আৰু সংস্কৃতিবিদৰ ঠুল অৰ্থাৎ এই চাৰিজন ব্যক্তিৰ মাজৰ পৰা দুগৰাকী ব্যক্তিক আমাৰ একেধাৰে কি হ'ব লাগিব ভাষাবিদ হ'ব লাগিব লগতে তেওঁ সংস্কৃতিবিদ হ'ব লাগিব গতিকে তাৰে আমি শুদ্ধ উত্তৰটো ইয়াতে চাম বি কে বৰুৱা অৰ্থাৎ বিৰিঞ্চি কুমাৰ বৰুৱা তেওঁৰ বিষয়টো আমি সকলোৱে শুনিছে লগতে ডি নম্বৰ অপচনত যে আছে বাণীকান্ত কাকতি এই দুগৰাকীয়ে হৈছে একেধাৰে ভাষাবিদ লগতে তেওঁলোকে সংস্কৃতিবিদ আৰু ইয়াতে বিৰিঞ্চি কুমাৰ বৰুৱাৰ বিষয়ে লিখিছে তেওঁ অসমীয়া ভাষা আৰু সংস্কৃতি নামৰ গ্ৰন্থ এখন ৰচনা কৰে এইটো এটা আমি নতুন তথ্য পালো আৰু লগতে তেওঁৰ কিতাপৰ নাম ইয়াতে আছে সৰল ব্যাকৰণ স্ট্ৰাকচাৰ অফ আসামিজ তাৰ পিছত কলিতা জাতিৰ ইতিবৃত্ত পুৰণি কামৰূপত ধৰ্মৰ ধাৰা আৰু ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো আছে ইয়াতে এ আৰু ডি এতিয়া 2 নম্বৰ প্ৰশ্নটোৰ আমি চাম উক্তি যুক্তিত আছে ইয়াতে চাব কি আছে প্ৰথমতে উক্তিত আছে ক্ৰিয়াৰ আদিত নযুক্ত হৈ হোৱা নয়ৰ্থক শব্দবোৰৰ গঠন ধ্বনি সাপেক্ষ আৰু যুক্তিত কৈছে সমীভৱনৰ জৰিয়তে নয়ৰ্থক শব্দবোৰৰ গঠন হয় ইয়াতে আমি এই দুটাৰ শুদ্ধ উত্তৰ কৰোতে প্ৰথমতে ইয়াতে উদাহৰণ এটাৰ জৰিয়তে আমি এইখিনি আগতে চাই লওঁ প্ৰথমতে কি কৈছে ইয়াতে চাব কয় এটা ক্ৰিয়া শব্দ ইয়াক যদি বিপৰীতাৰ্থক বা নয়ৰ্থক কৰিব লগা হয় তেতিয়া আমি ইয়াৰ আগত এটা ন উপসৰ্গ সংযোগ কৰো এইটো জানে আপোনালোকে কয়ৰ লগত আমি যেতিয়া নয়ৰ্থক অৰ্থটিটো ব্যৱহাৰ কৰিম তাৰ আগত আমি কি কৰো ন এটা যোগ কৰি দিও অৰ্থাৎ নকয় হয় শব্দটো আৰু এই নকয় নয়ৰ্থক ৰূপটোত নৰে যে সমীভৱন হৈছে সেই কথাটো আমি ইয়াত ভালকৈ ধৰিব নোৱাৰো নটো যে ইয়াত সমীভৱন হৈ গৈছে সেই কথাটো আমি ইয়াত কিন্তু ভালকৈ ধৰিব পৰা নাই কাৰণ ইয়াত কি হৈছে কাৰণ ইয়াত কৰ লগত এটা অসংযুক্ত হৈ আছে আৰু সেই অটোৰ লগত নটোৰ সমীভৱন হৈছে এতিয়া ইয়াতে ক উচ্চাৰণ কৰাৰ লগতে কৰ লগত এটা কি থাকে এটা সংযুক্ত হৈ থাকে আৰু সেই অটোৰ লগত ন যিটো আছে এই নটোৰ সমীভৱন হৈছে আৰু যদিও আমি কিন্তু সমীভৱন হৈছে যদিও আমি কিন্তু ধৰিব পৰা নাই এতিয়া আৰু এটা উদাহৰণ ইয়াতে আছে হেইটো চাম যে খাই শব্দটো ইয়াতে লৈছে নয়ৰ্থক ৰূপত কৰিছে নাখাই হৈছে ন যোগ খাই অৰ্থাৎ নাখায় খাই ক্ৰিয়া পদটোক নয়ৰ্থক ৰূপ দিওতে তাৰ আগত ন ধ্বনি সংযোগ দিওতে খাৰ লগত এটা আ ধ্বনি সংযোগ হৈ আছে খাৰ লগত এটা কি হৈছে এই আকাৰ এডাল আছে গতিকে আ ধ্বনি এটা কি হৈছে সংযোগ হৈ আছে যাৰ ফলত নটোৰ লগতো এটা আ ধ্বনি সংযোগ হয় আৰু নটোৰ লগতো এই নটোৰ লগতো এটা কি হয় আ ধ্বনি এটা সংযোগ হৈছে অৰ্থাৎ খাইৰ লগত নটোৰ সমীভৱন হোৱা বাবে নটো নাখাইলৈ ৰূপান্তৰিত হ'ল ঠিক তেনেকৈ দিয়া শব্দটোৰ নয়ৰ্থক ৰূপ দিওতে ইয়াতে আৰু এটা উদাহৰণ দিয়া হৈছে নিদিয়া ক আৰু নি ধ্বনি সংযোগ কৰা হয় তাৰ লগে লগে ইয়াত ন দিয়েৰ ঠাইত নিদিয়ে হ'ল অৰ্থাৎ দিয়াত যি হ্ৰস্বই সংযোগ হৈছে সেই হ্ৰস্বই সমীভৱন হৈ নি ধ্বনিলৈ অৰ্থাৎ নিদিয়ালৈ ই ৰূপান্তৰিত হ'ল এতিয়া এইখিনি কথাৰ পৰা আমি বুজিব পাৰিলো যে উক্তিটো কি হ'ব শুদ্ধ আৰু যুক্তিটো ইয়াতে শুদ্ধ এবাৰ আৰু আমি চাই লওঁ কি কৈছিল কথাখিনি যে ইয়াতে প্ৰথমতে কি কৈছিল ক্ৰিয়াৰ আদিত নযুক্ত হৈ হোৱা নয়ৰ্থক সমীভৱন শব্দবোৰৰ গঠন ধ্বনি সাপেক্ষ এইটো শুদ্ধ বুলি কৈছে আৰু সমীভৱনৰ জৰিয়তে নয়ৰ্থক শব্দবোৰ গঠন হয় আমিতো ইয়াতে পঢ়িব পাৰিলোই কি সমীভৱন কেনেকে কি গঠন হৈছে গতিকে উক্তি আৰু যুক্তি দুয়োটা ইয়াতে শুদ্ধ হ'ব তাৰ পিছৰ প্ৰশ্নটোত কি আছে এতিয়া আমি চাম 3 নম্বৰ প্ৰশ্নটো অসমৰ একাক্ষৰী এটা ভাষা ইয়াৰ পৰা বাছি উলিয়াব দিছে
প্ৰথমতে আছে দেউৰী, ৰাভা, কাৰ্বি আৰু ফাকে। আৰু এই উত্তৰটো কৰাতে ইয়াতে আমি এইখিনি কথা আগতে চাই লওঁ। টাই খামতি ভাষাটো কি হৈছে এটা একাক্ষৰী ভাষা, কিন্তু ইয়াত সেইটো উল্লেখ নাই। অৰ্থাৎ আমাৰ যে এই চাৰিটা ভাষাৰ বিষয় ইয়াতে দিছে, ভাষাৰ কথা ইয়াতে উল্লেখ কৰিছে, তাৰ মাজত কিন্তু আমাৰ যিটো টাই খামতি ভাষা অপশ্যনত কিন্তু সেইটো নাই। সেয়ে ইয়াত যদিও আমাৰ কি একাক্ষৰী ভাষা টাই খামতিটো, কিন্তু অপশ্যনত আমাৰ দিয়া নাই। ইয়াতে লিখিছে আৰু দেউৰী, ৰাভা আৰু কাৰ্বি এই তিনিওটা ভাষা হৈছে চীন তিব্বতীয়। ইয়াতে কোন কেইটা ভাষা? দেউৰী, ৰাভা আৰু কাৰ্বিটো হৈছে চীন তিব্বতীয় ভাষা পৰিয়ালৰ তিব্বত বৰ্মীয় ভাষাৰ বড়োবৰ্গীয় ভাষা। এইটো আমি জানোৱে আগৰ পৰা কোন কেইটা ভাষা তিব্বত বৰ্মীয় ভাষা পৰিয়ালৰ বড়োবৰ্গীয়। তাৰ পিছত লিখিছে ইয়াতে কিন্তু ফাকে ভাষাটো এটা টাই চীনীয় আৰু চামচীনীয় ভাষাৰ ভাষা। ইয়াতে যিটো ফাকে ভাষা আছে সেইটো হৈছে কি এটা টাই চীনীয় বা চামচীনীয় ভাষাৰ ভাষা, আৰু সেই টাই খামতীয় এই ভাষাৰে অন্তৰ্গত। গতিকে একেটা মূল ভাষা হোৱা বাবে ফাকেও এটা কি হ'ব একাক্ষৰী ভাষা। যদিও আমাৰ অপশ্যনত টাই খামতি দিয়া নাছিলে, কিন্তু ইয়াতে খামতিটো ফাকে ভাষাটো কিয় একাক্ষৰী ভাষা হ'ল এই কথাখিনি পঢ়িলে আপোনালোকে বুজিব পাৰিব। তেনেহলে আমি তাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ আগবাঢ়ো। ইয়াতে কি দিয়া আছে চাব, ডক্টৰ গোলোক চন্দ্ৰ গোস্বামীৰ গৱেষণা গ্ৰন্থখনৰ নাম কি? আৰু এইখনৰ বিষয়ে আমি সকলোৱে জানোৱে, ষ্ট্ৰাকচাৰ অফ আছামিজ। আৰু বাকী কেইখনৰ বিষয়ে ইয়াতে অলপ আছে। প্ৰথমতে আমি চাম ষ্ট্ৰাকচাৰ অফ আছামিজৰ বিষয়ে কি আছে ইয়াতে চাম। ষ্ট্ৰাকচাৰ অফ আছামিজ 1966 চনত ছাবমিট কৰিছিলে আৰু সম্পূৰ্ণ গ্ৰন্থৰ আকাৰত প্ৰকাশ পাইছিল কিমান চনত? 1982। আৰু দ্বিতীয়তে আমাৰ কি আছে, যিখন গ্ৰন্থ ইয়াতে দিয়া আছিল কামৰূপী এ ডাইলেক্ট অফ আছামিজ, আৰু এইখন কাৰ গৱেষণা গ্ৰন্থ আছিল? উপেন্দ্ৰনাথ গোস্বামীৰ গৱেষণা গ্ৰন্থ আছিল। তাৰ পৰৱৰ্তীখন হৈছে আছামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট, এইখন বাণীকান্ত কাকতিৰ গৱেষণা গ্ৰন্থ। আৰু তাৰ পৰৱৰ্তী যিখন আছে এন ইন্ট্ৰডাকশ্যন টু আছামিজ ফনলজি, এইখন গোলোক চন্দ্ৰ গোস্বামীৰে গ্ৰন্থ। এতিয়া তেওঁৰ গৱেষণা গ্ৰন্থ ষ্ট্ৰাকচাৰ অফ আছামিজত যি দুটা ফনলজি আৰু মৰ্ফলজিৰ অংশ আছিলে, তাৰে প্ৰথম অৰ্থাৎ ফনলজি পাৰ্টটোত তেখেতে 1966 চনতে আনি এন ইন্ট্ৰডাকশ্যন টু আছামিজ ফনলজি নামে সুকীয়া গ্ৰন্থৰূপে প্ৰকাশ কৰিছিল। এইখিনিও আমাৰ বাবে গুৰুত্বপূৰ্ণ তথ্য, গতিকে এইখিনিও আপোনালোকে পঢ়ি ল'ব। তাৰ পৰৱৰ্তী প্ৰশ্নটোত কি আছে আমি চাম। অসমীয়া ভাষাৰ উপভাষা সম্পৰ্কে গৱেষণা কৰা প্ৰথমজন গৱেষক কোন আছিল? এইটো যোৱা ভিডিঅ'টো মই দিছিলোঁ, আৰু এইটোৰ শুদ্ধ উত্তৰ হ'ব উপেন্দ্ৰনাথ গোস্বামী। আৰু তাৰ পৰৱৰ্তী প্ৰশ্ন কি আছে চাম। তদ্ধিত প্ৰত্যয়ৰ যোগত সাধিত অসমীয়া শব্দৰ থূল। ইয়াতে চিনাকি আছে ভালৰি, ৰুৱতী, বুলন, এইকেইটা শব্দ আছে। আৰু আমাক সুধিছে তদ্ধিত প্ৰত্যয়ৰ যোগত সাধিত এই চাৰিটাৰ মাজত বাছি উলিয়াব দিছে। তাৰপিছত ইয়াতে শুদ্ধ উত্তৰ হ'ব চিনাকি আৰু ভালৰি। এতিয়া 7 নম্বৰ প্ৰশ্নটোত কি আছে চাম। ছায়াং আৰু ময়িং উপভাষাৰ লগত সম্পৰ্ক থকা ভাষাটো হ'ল, আৰু এইটোৰ শুদ্ধ উত্তৰ হ'ব মিচিং ভাষা। 8 নম্বৰ প্ৰশ্নটোত কি আছে এতিয়া চাম। এ ডেছক্ৰিপটিভ এনালাইচিছ অফ দি বড়ো লেংগুৱেজ গ্ৰন্থখনৰ ৰচক কোন? ইয়াতে শুদ্ধ উত্তৰটো হ'ব প্ৰমোদ চন্দ্ৰ ভট্টাচাৰ্য। আৰু প্ৰমোদ চন্দ্ৰ ভট্টাচাৰ্যই এই গ্ৰন্থখন প্ৰকাশ কৰি উলিয়াইছিল কিমান চনত? 1977 চনত। গতিকে এইটো আপোনালোকে মনত ৰাখি যাব। এতিয়া ক স্তম্ভৰ লগত খ স্তম্ভ মিলাব দিছে। এতিয়া আমাৰ যি অভিধান বিলাকৰ কথা আমাক এটা ইউনিটত লাগেয়ে, তাৰ পৰা আমাক ইয়াতে বাছি উলিয়াব দিছে যে ক স্তম্ভত কি কি দিছে চাম। ব্যৱহাৰিক অসমীয়া অভিধান দিছে, শৰাইঘাট অভিধান, আধুনিক অসমীয়া শব্দকোষ, আৰু চতুৰ্থখন দিছে যৌতি দ্বিভাষিক অভিধান। এতিয়া আমি ইয়াৰ পৰা প্ৰথমখন বাছি উলিয়াম ব্যৱহাৰিক অসমীয়া অভিধান। মই যোৱা ভিডিঅ'ত এইটোৰ ওপৰত কৈছিলোৱে। ইয়াৰে শুদ্ধ উত্তৰ হ'ব বসন্ত কুমাৰ গোস্বামী, শৰাইঘাট অভিধান হ'ব দীনেশ চন্দ্ৰ গোস্বামী, আধুনিক অসমীয়া শব্দকোষ হ'ব সুমন্ত চলিহা, আৰু যৌতি দ্বিভাষিক অভিধান হৈছে প্ৰণৱজ্যোতি ডেকা। গতিকে এইকেইটা আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ। এতিয়া তাৰ পিছৰ প্ৰশ্নটো অৰ্থাৎ 10 নম্বৰ প্ৰশ্নটোত কি আছে আমি চাম। কামৰূপী উপভাষাৰ শব্দৰ থূল। ইয়াতে বাছি উলিয়াব দিছে মঠফল, আগ্ৰা, কাঞ্চনমতী আৰু ফান্থা।
ইয়াতে প্ৰথমটো হ'ব মটফল আৰু দ্বিতীয়টো আগ্ৰাৰ হ'ব এতিয়া 11 নম্বৰ প্ৰশ্নটোত ইয়াতে কৈছে ক স্তম্ভৰ লগত খ স্তম্ভ মিলাব দিছে প্ৰথমতে দিছে মিচিং ভাষা দেউৰী ভাষা ফাকে ভাষা আৰু বড়ো ভাষা আৰু খ স্তম্ভত দিছে এতিয়া মিচিং ভাষাত কি হ'ব ইয়াৰে খ স্তম্ভত থকা কোনটো অপচন হ'ব 2 নম্বৰ অপচনত যেটো আছে সুৰ পোৱা নাযায় আমি মিচিং ভাষাৰ কথাত পঢ়িছিলে তাৰ পিছত আছে দেউৰী ভাষাত কি আছে মহাপ্ৰাণ ধ্বনিৰ উচ্চাৰণ পোৱা নাযায় তাৰ পিছত ফাকে ভাষাত দীৰ্ঘ স্বৰধ্বনি উচ্চাৰিত হয় আৰু বড়ো ভাষাত অঘোষ অল্পপ্ৰাণ ধ্বনিৰ উচ্চাৰণ পোৱা নাযায় গতিকে এইকিটা আপোনালোকে চাই ল'ব তাৰ পৰৱৰ্তী প্ৰশ্নটোত কি আছে আমি এতিয়া চাম অসমৰ ভাষা সম্পৰ্কীয় একেজন লিখকৰ গ্ৰন্থৰ থুল আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ আৰু ডি অসমীয়া আৰু অসমৰ তিব্বত বৰ্মীয় ভাষা আৰু দ্বিতীয়খন হৈছে অসমীয়া আৰু অসমৰ ভাষা উপভাষা অৰ্থাৎ আমাক কি সুধিছিল অসমৰ ভাষা সম্পৰ্কীয় অৰ্থাৎ ইয়াৰে দুখন কিতাপ এনেকুৱা হ'ব লাগিব একেজন ৰাইটাৰৰ লিখা গতিকে একেজন লিখক বুলি আছে যেহেতু ইয়াৰ চাৰিখনৰ পৰা আমি বাছি উলিয়াইছো এ আৰু ডি নম্বৰ অপচনত যে আছে এই দুখন আৰু প্ৰকাশৰ চনটো ইয়াতে দিছো 2000 আৰু এখন হৈছে 2009 আৰু লিখক কোন আছিল উপেন্দ্ৰভা হাকাচাম এতিয়া ইয়াতে বাকি কিখন গ্ৰন্থৰ বিষয়ে লিখা আছে হেকিখনো মই কৈ দিও আপোনালোকে তথ্যখিনি ৰাখি লব এইখিনিও অসমীয়া আৰু অসমৰ ভাষা বুলি যে আছে সেইখন হৈছে বিশ্বজিৎ দাস আৰু ফুকন চন্দ্ৰ বসুমতাৰীয়ে প্ৰকাশ কৰা এখন গ্ৰন্থ আৰু গ্ৰন্থখন প্ৰকাশ পাইছিল কিমান চনত 2010 চনত তাৰ পিছত 3 নম্বৰ অপচনত থকাখন আছিল অসমীয়া আৰু অসমৰ উপভাষা আৰু ইয়াৰে প্ৰকাশৰ চনটো 1986 ত আছে ইয়াতে লিখা আৰু তাৰ পিছৰ প্ৰশ্নটো হৈছে অসমৰ ঠাই চিহ্নীয় শাখাৰ অন্তৰ্গত ভাষা এটা হল এই চাৰিটাৰ পৰা আমাক বাছি উলিয়াব দিছে ঠাই চিহ্নীয় শাখাৰ অন্তৰ্গত ভাষা আৰু তাৰে ভিতৰত শুদ্ধ উত্তৰটো ইয়াতে অপচন নম্বৰ বি টাই আইটন বুলি যেটো আছে আইটন বুলি আছে অৰ্থাৎ টাই আইটন ভাষাটো হৈছে ঠাই চিহ্নীয় শাখাৰ অন্তৰ্গত এটা ভাষা আনহাতে ইয়াতে চিংফো হৈছে অসম বৰ্মীয় কুকিচিন শাখাৰ অন্তৰ্গত আৰু কাৰ্বি তিব্বত বৰ্মীয় বড়ো বৰ্গীয়ৰ লগতে ডিমাছাও একে বাকি কিটাৰ বিষয় ইয়াতে লিখা আছে সেইখিনিও আপোনালোকে চাই ল'ব এতিয়া তাৰ পৰৱৰ্তী প্ৰশ্নটোত কি আছে আমি চাম চন্দ্ৰকান্ত অভিধানখন হৈছে ইয়াতে অভিধানখনৰ মই চনটো লিখি থৈছিলো 1933 আৰু এইখন হৈছে কি চাৰিটাৰ মাজৰ পৰা বাছি উলিয়াব দিছে আমাৰ অভিধান বিলাকৰ ভাগ আছে যে দ্বিভাষিক ত্ৰিভাষিক একভাষিক আৰু বহুভাষিক আৰু ইয়াৰে চন্দ্ৰকান্ত অভিধানখন হৈছে এখন দ্বিভাষিক অভিধান আৰু চনটো কিমান 1933 এটো মনত ৰাখিব তাৰ পিছৰ 15 নম্বৰ প্ৰশ্নটোত উক্তি যুক্তি আছে এটো আমি চাম কি আছে চাব মান্য অসমীয়াত নাৰিকল কামৰূপ আৰু ইয়াতে কামৰূপ লিখি থৈ দিছে এই উদাহৰণটো অপিনিহিতিৰ উদাহৰণ তাৰ পিছত যুক্তিত কৈছে অসাৱধানতাৰ বাবে শব্দত উচ্চাৰিত ধ্বনিসমূহৰ ভিতৰত কোনো দুটাৰ স্থানৰ পাৰস্পৰিক সালসলনি হৈছে আৰু ইয়াতে কি কৈছে উক্তি আৰু যুক্তি দুয়োটাই শুদ্ধ ইয়াতে কি কৰে নাৰিকলটোক আমি নাৰিকল বুলিও কওঁ কামৰূপীয়া যেটো ভাষা আছে উপভাষা তাত আমি নাৰিকল বুলি কওঁ আৰু এই উদাহৰণটো কিহৰ উদাহৰণ বুলি কৈছে অপিনিহিতিৰ উদাহৰণ বুলি কৈছে আৰু ইয়াতে উক্তিটোও শুদ্ধ আৰু যুক্তিটোও শুদ্ধ তাৰ পিছৰ প্ৰশ্নটোত ক স্তম্ভৰ লগত খ স্তম্ভই মিলাব দিছে ইয়াতে ক স্তম্ভত কি দিছে চাম অসমীয়া ভাষা আৰু সংস্কৃতি অসমীয়া ভাষাৰ উদ্ভৱ সমৃদ্ধি আৰু বিকাশ অৰ্থাৎ গ্ৰন্থৰ নাম দিছে ইয়াতে অসমীয়া ব্যাকৰণৰ মৌলিক বিচাৰ আৰু চতুৰ্থখন হৈছে অসমীয়া ভাষাৰ ইতিহাস আৰু ইয়াৰে প্ৰথমখন হ'ব ভাষা আৰু সংস্কৃতি আমি জানো এইখন বিৰিঞ্চি কুমাৰ বৰুৱা ছাৰৰ তাৰ পিছত অসমীয়া ভাষাৰ উদ্ভৱ সমৃদ্ধি আৰু বিকাশ হৈছে উপেন্দ্ৰনাথ গোস্বামীৰ তাৰ পিছত মৌলিক বিচাৰখন হৈছে গোলকচন্দ্ৰ গোস্বামীৰ আৰু মৌলিক বিচাৰখন হৈছে গোলকচন্দ্ৰ গোস্বামীৰ এইখন অসমীয়া ভাষাৰ ইতিহাস হৈছে ৰমেশ পাঠকৰ গতিকে আমি ইয়াতে শুদ্ধ উত্তৰ এইকিটা মিলাই ললো আৰু তাৰ পৰৱৰ্তী প্ৰশ্ন যেটো আছে 17 নম্বৰ প্ৰশ্ন হেইটোত আছে সংস্কৃত আসামী কামৰূপী শব্দকোষৰ ৰচয়িতা হল গ্ৰন্থ এখনৰ নাম দিছে আৰু তাৰে শুদ্ধ উত্তৰটো হৈছে ৰুচিনাথ কামৰূপী মই বাকি কিটা অপচন আৰু পঢ়ি থকা নাই গতিকে শুদ্ধ উত্তৰটো কৈ দিছো তাৰ পৰৱৰ্তী যেটো 18 নম্বৰ প্ৰশ্ন আছে হেইটো আছে ইয়াতে চাব Assamese its formation and development শীৰ্ষক বাণীকান্ত কাকতিৰ গৱেষণা গ্ৰন্থখন
কোনে কেতিয়া আৰু কি নামেৰে অসমীয়া ভাষালৈ অনুবাদ কৰিছিল এইটো এটা মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন আহিয়ে থাকে এইখনৰ ওপৰত আৰু এইখন কোনে আমাৰ শুদ্ধ উত্তৰটো হ'ব বিশ্বেশ্বৰ হাজৰিকাই কেতিয়া 1996 চনত আৰু কি নামেৰে অসমীয়া ভাষাৰ গঠন আৰু বিকাশ নামেৰে অসমীয়া ভাষালৈ অনুবাদ কৰিছে এইটো গুৰুত্বপূৰ্ণ প্ৰশ্ন গতিকে চাই ল'ব তাৰ পিছত এইখিনি মই ষ্টাৰ মাৰ্ক দি লিখা আছে কি লিখা আছে চাই লো আগতে এতিয়া চাব আহোম শাসনকালৰ সময়ত এটা জনপ্ৰিয় সমাজ ব্যৱস্থা আছিল পাইক প্ৰথা নামটো হয়তো বহুতেই শুনিছে আৰু এইটো কি আছিল চাব স্বদেশ আৰু স্বজাতিৰ বাবে প্ৰয়োজন হোৱা শ্ৰম দেশৰ সুৰক্ষাৰ বাবে প্ৰয়োজন হোৱা সামৰিক শক্তি আৰু আহোমৰ কৰ ব্যৱস্থাৰ ভিত্তি আছিল এই পাইকসকল কৰ ব্যৱস্থাৰ ভিত্তি এই পাইকসকল আছিল আৰু 15 বছৰৰ পৰা 50 বছৰলৈকে সকলো সক্ষম পুৰুষকে একজন পাইক বুলি কোৱা হৈছিল কিমান বছৰ 15ৰ পৰা 50 বছৰৰ বয়সৰ মাজৰ যি সক্ষম পুৰুষ তেওঁলোকক একজন পাইক বুলি কোৱা হৈছিল এতিয়া চাব 3 বা 4 জন পাইক মিলি একোটা গোট হৈছিল আৰু এনে ধৰণৰ এই বয়সৰ মাজৰ 3-4 জন ব্যক্তি অৰ্থাৎ পাইক মিলি একোটা কি হৈছিল দল বা গোট হৈছিল আৰু প্ৰতি গোটৰ একজন পাইকে ৰজাৰ ঘৰত এনেদৰে শ্ৰমদান কৰিবলগীয়া হৈছিল আৰু এই 3-4 জনৰ মাজৰ পৰা এজনে অৰ্থাৎ ৰজাৰ ঘৰত কি কৰিব লাগিছিল শ্ৰমদান কৰিব লাগিছিল কিন্তু যিসকল পাইকে শাৰীৰিকভাৱে ৰজাৰ ঘৰত শ্ৰমদান কৰিব পৰা নাছিল সেই সকলে তেওঁলোকৰ সামৰ্থ্য অনুসৰি ৰজাক ধন দিব লগা হৈছিল আৰু এই ধনক কোৱা হৈছিল কাটল বুলি অৰ্থাৎ কাটল বুলি যেটো শব্দ আছে তাৰ অৰ্থটো পঢ়াৰ কাৰণে বুজাৰ কাৰণে আমি এই কথাখিনি আগতে পঢ়ি ললো পাইক কি আৰু কাটল কি যি সকলে অৰ্থাৎ ৰজাৰ ঘৰত শ্ৰমদান কৰিব নোৱাৰিছিল তেওঁলোকে কি কৰিছিল সামৰ্থ্য অনুসৰি ৰজাক ধন দিব লগা হৈছিল আৰু সেই ধনকে কি বুলি কোৱা হৈছিল কাটল বুলি কোৱা হৈছিল এতিয়া চাব পুৰণি দিনত প্ৰশ্নটো আছে এনেকুৱা পাইকে মাটি খোৱা বাবে ৰজাৰ ওচৰত গাৰে খাটি দিব লাগিছিল আৰু কিবা কাৰণত সেই শ্ৰমদান কৰিব নোৱাৰিলে যি ধন ভৰিব লাগিছিল তাক বুজোৱা শব্দটো হ'ল এইটোটো আপোনালোকে আগৰ কথাখিনি পঢ়াৰ পিছত নিশ্চয় কৰিবই পাৰিছে সেই ধন অৰ্থাৎ শব্দটো কি হৈছিল কাটল নামৰ যি শব্দ সেই শব্দটোৰে এই কথাখিনি বুজোৱা হৈছিল এতিয়া আমি ইয়াতে যে কৰ আছে কৰনো কি ইয়াতে চাম কৰ হৈছে মাটি খোৱা বাবে ৰজাক দিবলগীয়া ধন আমি যেটো টেক্স বুলি কওঁ তাৰ পিছত পছা এইটো কি হ'ব সাধাৰণ পাইকে বিষয় পালে যি ধন ভৰিব লাগিছিল সেই পদ বা বৰঙনি বা পছাই হল পঞ্চক পছাক অৰ্থাৎ পঞ্চক বুলিও কোৱা হয় তাৰ পিছত খুদ বা খুদ এতিয়া কি হ'ব ইটোত মাটি বা আন দ্ৰব্য সম্ভাৰৰ ওপৰত লগোৱা কৰেই হৈছে এই খুদ বা খুদ বুলি কয় গতিকে কাটলৰ উপৰিও আমি কৰ কি পছা কি খুদ কি এই কেইটাৰ বিষয় ইয়াতে পঢ়িবলৈ পালো আৰু আজিৰ ভিডিওটোত মই এই কেইটা প্ৰশ্ন আপোনালোকৰ মাজলৈ লৈ আনিছিলো আৰু আশা কৰো এই প্ৰশ্ন কেইটাৰ জৰিয়তে আপোনালোকে অলপ হলেও কিবা শিকিব পাৰিছে আৰু আগন্তুক পৰীক্ষাৰ বাবে সহায় হোৱাকৈ এনে ধৰণৰ ভিডিওবিলাক মই প্ৰস্তুত কৰি আপোনালোকৰ মাজলৈ লৈ আনিম আৰু এই ভিডিওটো যদি ভাল পাইছে তেনেহলে ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ